গ্ৰেন আই টেনখন লৈ অকণমান ওলাই আহিলোঁ আজি দিনটো একো ভিডিঅ' বনোৱাই নাই গতিকে আজি ভিডিঅ' এটা বনাইম বুলি লাগিছোঁ আৰু দিনটো আজি আপডেট গতিকে ঘৰত থকা গাড়ীখিনি আপডেট এটা দিওঁ বুলি ভিডিঅ'টো বনাইছোঁ আৰু মোৰ ঘৰত গাড়ী এতিয়া বৰ্তমান আছে চেণ্ট্ৰ'খন গ্ৰেন আই টেনখন এল্ট' কে টেনখন আকৌ স্পাৰ্কখন চাৰিখন হ'ল তাৰপিছত আই টেনখন পাঁচখন আকৌ এইখন ৰেডিগ'খন ছখন ছখন গাড়ী মোৰ ঘৰত আছে সেই ছখন গাড়ীৰে ৰেডিকোখন বুকিং হৈছে ডেৰগাঁৱৰ পৰা গ্ৰেইন আই টেনখন এখন বুকিং হৈছে ঢেকীয়াজুলিৰ পৰা এইখনো মঙ্গলবাৰৰ মানে বুধবাৰ মানে মই ডেলিভাৰী দিব লাগিব আই টেনখন বুকিং হৈছে গুৱাহাটীৰ পৰা আকৌ এল্ট' কেইটেনখন বুকিং হৈছে গুৱাহাটীৰ পৰাই গতিকে চাৰিখন গাড়ী বুকিং হৈ গ'ল স্পাৰ্কখনো বুকিং হৈ আছে যোৰহাটৰ পৰা মানে আপোনালোকে ভাবিছে চাগে বুকিং হোৱা গাড়ীখিনি যদি বুকিঙে যদি হৈছে গাড়ীখিনি তেন্তে কি কৰিবলৈ ভিডিঅ'টো দিছে আপডেট এনেকৈ ভাবিছে চাগৈ তাৰ মাজতে এখন গাড়ী এভেইলেবল আছে চেণ্টাৰখন চেণ্টৰখনো বহুত কেইজনে কথা পাতি আছে সেইখন দুহেজাৰ ঊনৈছৰ আছিলে মই দাম দুই লাখ নব্বৈ হাজাৰ টকা লগাইছোঁ আৰু স্পৰ্টছ মডেল ফাৰ্ষ্ট অনাৰ গাড়ী হয় গাড়ীখন সেইটো যে ধুনীয়া হৈ আছে বুলি কৈছোঁ মই একদম বিৰাটেই ধুনীয়া হৈ আছে এখন দুই লাখ নব্বৈ হেজাৰ টকাত আপোনালোকে ল'লে লাভ হ'ব কিন্তু ঊনৈছশ মডেল হয় ফাৰ্ষ্ট অনাৰৰ গাড়ী যি নহওক বাৰু সেই চেণ্টৰখনে মোৰ লগত এভেইলেবল আছে আৰু গাড়ী এতিয়া সন্ধানত ঘূৰি ফুৰিছোঁ গাড়ী বিচাৰি আছোঁ পালেতো ল'মে ল'লে আৰু আপোনালোকক আপডেট দিমেই আৰু আৰু এটা কথা দেই ধন্যবাদ সকলোৰে মোক ভিডিঅ' এটা আপলোড কৰিলে আপোনালোকে যথেষ্ট অনুপ্ৰেৰণা যোগায় উৎ উচাহ দিয়ে ইমান ভাল ভাল কমেণ্ট কৰে নহয় গতিকে থেংক্স সকলোৰেলৈকে থেংক আজি মই তাৰ মাজৰে মানে কমেণ্টখিনি আপোনালোকে যি যি দিয়ে আৰু মই আপোনালোকক দেখাম বুলি ভাবিছোঁ কমেণ্টকেইটা আজি মানে শ্বেয়াৰ কৰিম আৰু আপোনালোকক আগত আৰু ময়ো ভাল লাগিব আপোনালোকে দিয়া কমেণ্টকেইটা মই আজি দেখাম দেই আপোনালোকৰ আগত আৰু মৃদুল আছে লিখিছে বঢ়িয়া টোতোটা আগুৱাই গৈ থকা এয়াই আপোনাৰ প্ৰতি থকা মানুহৰ মৰম তাৰে তাৰ কাৰণে এজনে কিনি আৰু লগত দুজন মানুহ লৈ আহিছে বেষ্ট অফ লাখ টুডোৱা থেংক ইউ দেই তাৰমানে সেই মই সেইদিনাখন যে তিনিখন গাড়ী দিছিলোঁ এজনে চেণ্টাৰখনৰ পৰা আনিছিল তেওঁৰ বন্ধু দুজনে আকৌ লৈ গৈছিল যে সেই ভিডিঅ'টোত কমেণ্ট কৰিছে আৰু মৃগাংকুমণি নাথ ভাল লাগিছে তোমাৰ প্ৰগ্ৰেছ দেখি ৱেল ডান থেংক ইউ দেই আকৌ দাদা এছ অ' ভি লাগিছিল এছ অ' ভি বাৰু আনিবলৈ চেষ্টা কৰিম এছ অ' ভি বাকী ফাইনেন্স হ'ব নেকি তোৰতো দা অ মই ফাইনেন্সৰ কাম কৰোঁ দিয়ক আজিকালি আপোনালোকে কৰিব ল'ব পাৰিব ফাইনেন্সৰ গাড়ী তাৰপাছত কুইট দেখাব বাৰু কুইট আনিবলৈ চেষ্টা কৰিম টিংকু পাউল মোৰ পৰা এখন এলটন দিছিল যে তেওঁ সৎ প্ৰত্যেকটো ভিডিঅ'তে কমেণ্ট কৰে টিংকু পাউল এনেকেই আগবাঢ়ি যাওক আমি লগত থাকিম ঘৰখন মজা লাগিছে থেংক ইউ দেই সত্যজিৎ গগৈ তোৰতো দা আপোনাৰ পৰা গাড়ী এখন ল'ব লাগিব ঠিক আছে আহিবা ৰেডি গোখনৰ কালাৰটো ধুনীয়া বৰ ধুনীয়া হৈছোঁ ৰেডিঅ'খনৰ কালাৰটো এজনে কমেণ্ট কৰিছে ধুনু ট্ৰিবুল ওৱান আশীৰ্বাদ কৰোঁ এদিনত দহ বিছখন গাড়ী বিক্ৰী কৰিবলৈ মানে এইটো টাইপিং মিষ্টেক হ'ল চাগৈ গাড়ীৰ দাম গাড়ীৰ কোৱালিটি উফ ল'ব নোৱাৰিলোঁ উফ ল'ব নোৱাৰিলোঁ শুনি ভাল লাগে তোতোটা থেংক ইউ দেই মায়ে ফোন কৰিছে কথাটো পাতি লওঁ হেল্ল' মই এইফালে ওলাই আহিছোঁ কোৱা এইফালে ওলাই আহিছোঁ কোৱা গৈছোঁ ক জ্যোতিষমান বৰা গাড়ী নল'লেও আপোনাৰ ভ্লগ চাই বহুত ভাল লাগে লাভ ফ্ৰম মাজুলী থেংক ইউ দেই চাই থাকিবা কল্যাণ ভ্লগ আপোনাৰ ওচৰৰ পৰা অতি কম সময়ৰ ভিতৰতে গাড়ী এখন আনিম অ'কে আহিবা মই আছোঁ লাভ ফ্ৰম কলিয়াবৰ তেওঁ প্ৰত্যেকটো ভিডিঅ'তে কমেণ্ট কৰি থাকে জয়ন্ত মাধৱ হাজৰিকা হেপিনোৱে তোৰ আপোনাৰ পৰা এখন গাড়ী ল'ম অ'কে অ'কে আহিবা দীপক দাসে লিখিছে গাড়ী এখন ল'ম অলপ টাইম লাগিব আপোনাৰ ভিডিঅ' সদায় চাওঁ বহুত ভাল লাগে ফ্ৰম হায়দৰাবাদ থেংক ইউ জ্যোতিদ্বীপ অঁ জ্যোতিদ্বীপ জ্যোতিদ্বীপে লিখিছে লাভিউ টুদা মই কলিয়াবৰৰ পৰা আকৌ গৈ আছোঁ আজি আমাৰ চিলঘাট জখলাবন্ধাৰ ডেলিভাৰী দিছা ময়ো গৈ আছোঁ কণ্টেক্ট কৰি বাকী ভালকৈ থাকা মা মাজনীওতো মায়ে থেংক ইউ দেই আমাৰ বৰ মৰমীয়াল আগত মা দেউতা সকলোৱে আমাৰ ঘৰৰ ফেমিলি গোটেইখিনি মৰমীয়াল মানুহ দিয়া তুমি সলনি তুমি সলনি নহ'বা ৰিপ্লাই দিবা এটা ভাল লাগিল লাগিব ময়ো দিলোঁ সদায় এনেকৈয়ে থাকিম হ'ব আহিবা লগ পাম আৰু সকলোৱে তেনেকেই কয় সলনি নহ'বলৈ আমাৰ কেতিয়াও সলনি নহওঁ এইটোতো এতিয়া যেনেকৈ আছে সদায় তেনেকৈ থাকিব এই গাড়ীৰ কোৱালিটি সদায় মেইনটেইন কৰিম প্ৰাইচ সদায় মেইনটেইন কৰিম আপোনালোকৰ মনত এইটো কথা আহিব পাৰে যে লাহে লাহে প্ৰাইচ বাঢ়ি যাব নেকি তেওঁ নাই কেতিয়াও নাবাঢ়ে মোৰ প্ৰাইচ জেনুৱেন প্ৰাইচত আপুনি জেনুৱেন গাড়ী সদায় পাই থাকিব সলনি কেতিয়াও নহওঁ কিয় নহ'মগৈ সলনি আপোনালোকৰ কাৰণেতো মই এইখিনি পাইছোঁ বাকী সেই নৰজুলে লিখিছে লাষ্টৰখন মজা লাগিল দেই আই টুৱেণ্টি লোৱা ল'ৰাকেইটা ভাল লাগিল দিয়ে কম বয়সত য়ং জেনেৰেশ্যন নিজৰ ইনকামে ল'লে যে আমাৰ লগত একেই হৈছে লগৰ কেই কেইজনকো ভাল লাগিল দেই উই আৰ চাপৰ্ট ইউবোৰ এই নজলাই কেনুৱেন কমেণ্ট কৰে ভিডিঅ'বিলাক চাই চাই গোটেই ভিডিঅ'টো চাই পেলাই অৰিজিনেল কমেণ্টটো ই কৰি দিয়ে আৰু থেংক ইউ দেই নজল ভাই বিশ্বজিত শইকীয়াই লিখিছে তোতো দা ভালনে আপোনাৰ বিয়া খাবলৈ মাতিব দেই গোলাঘাটৰ পৰা মৰম যাছিলোঁ থেংক ইউ আহিম মাতিম দিয়া আহিবা বিয়ালৈ এজনে লিখিছে আই হেভ বিন ৱাটিং ইউটিউব ছিনছ লাষ্ট টেন ইয়াৰ্ছ বাট ইন মাই লাইফ টিল নাও আই হেভ নট লাইক এড এনি ভিডিঅ' অন ইউটিউব লাইক টু ডে আই হেভ লাইক এড ৱাচিং ইউৰ ভিডিঅ' লাভ ইউ ব্ৰ' প্ৰাউড অফ ইউ ব্ৰ' থেংক ইউ ভাই নিত্যা দিহিঙীয়া তেওঁ লিখিছে এই নিত্যা দিহিঙীয়া হৈছে মোৰ পৰা এখন এলটোক লৈ গৈছিলে এ চৰাইদেউ তেওঁ লিখিছে তোমাৰ ভিডিঅ' চাবৰ কাৰণে দিনৰ দিনটো খপি থাকোঁ নাজানো কিয় ইমান পাগল হৈ থাকোঁ থেংক ইউ দেই নিত্য দাদা গাড়ী ভালে চলি আছেনে কমেণ্টত জনাবা আকৌ প্ৰণৱ গোস্বামী দাদাই লিখিছে ইউটিউব উলিয়ালেই প্ৰথমে তোমাৰ ভিডিঅ' বিচৰাটো অভ্যাসত পৰিণত হ'ল থেংক ইউ দাদা অঁ এইয়া জ্যোতিয়ে লিখি জ্যোতিদাই লিখিছে আপ আপোনাৰ এই আপোনাৰ এই ব্যৱহাৰ বাবে আপোনাৰ ভিডিঅ'বোৰ চাওঁ বাকী আশা থাকিল আপোনাৰ পৰা এখন ভাল গাড়ী কেতিয়া ল'ব পাৰোঁ থেংক ইউ তোমাৰ কথাবোৰ বৰ ভাল দেই আৰু তোমাৰ গাড়ীও বহুত ভাল থেংক ইউ দীপু দাসে লিখিছে গাড়ী ল'বলৈ পইচা নাই তথাপিও তোমাৰ ভিডিঅ' চাই থাকোঁ তোমাৰ গাত ভাল লগা গুণ এটা আছে তোমাক ভাল পোৱা এই মৰমখিনি জীয়াই ৰাখিবা পইচা গোটাই আছোঁ তোমাৰ পৰা গাড়ী এখন ল'ম বুলি মনত ৰাখিবা ফ্ৰম গোলাঘাট থেংক ইউ দেই আহি আহিবা আকৌ লগ পাম মৃদুল আছে লিখিছে বেষ্ট অফ লাখ টু টুটা এইটিনতে যাতে পাঁচ ছয়খন গাড়ী ডেলিভাৰী কৰিব পৰা হৈ যায় আপুনি তাৰে কামনা কৰিলোঁ থেংক ইউ মৃদুল একদম বহুত বহুত থেংক ইউ বহুত বহুত ধন্যবাদ দাদা জল্দি লৈ আছোঁ আপোনাৰ পৰা গাড়ী ফ্ৰম বঙাইগাঁও ডিম ডিম্পল ভাইটি দাদা আপোনাৰ দাদা আপুনি বহুত কষ্ট কৰিব পাৰে চেলুট লাভ ফ্ৰম চৰাইদেউচন এই এওঁ আকৌ মোক প্ৰত্যেকটো ভিডিঅ'তে কমেণ্ট কৰি দেই থেংক ইউ আগুৱাই গৈ থাকা তুটো ছেকেণ্ড হেণ্ড গাড়ী বাইক ভ্লগাৰ বহুত দেখিছোঁ কিন্তু আপোনাৰ দৰে অন্তৰৰ মানুহ দেখা নাই থেংক ইউ মৃদুল দাস মৃদুল দাস দীপজ্যোতি ভূঞাই কমেণ্ট কৰিছে দাদা আপোনাৰ কৰ্ম আৰু আগুৱাই যাওক তাৰে কামনা কৰিলোঁ থেংক ইউ দেই এছ পি হাজৰিকা ৰেনাল্ড পালচন আছিল মোৰ দাদাই গাড়ীখন তেওঁ কমেণ্ট কৰিছিল টোলৈ অশেষ ধন্যবাদ এখন ভাল গাড়ী দিয়াৰ বাবে আশা কৰোঁ আৰু পাঁচ ছয় বছৰলৈ সুন্দৰকৈ গাড়ীখন চলাই যাব পাৰোঁ আমাৰ শুভেচ্ছা আৰু আশীৰ্বাদ সদায় থাকিব তোমালৈ যাতে তোমাৰ এই ব্যৱসায় আৰু উন্নতি হওক থেংক ইউ দাদা থেংক ইউ থেংক ইউ ব্ৰ' তোমাৰ ওচৰত গাড়ী থাকক বা নাথাকক বাট ডেইলি এটলিষ্ট এটা ভিডিঅ' দিবা মই ডিমাণ্ড বিকজ লাষ্ট অফ তোমাৰ ভিডিঅ' চাই ভাগৰ মৰি যায় আই হোপ ইউ আণ্ডাৰষ্টেণ্ড গড ব্লেছ ইউ ব্ৰু থেংক ইউ ভাই ভিডিঅ' সদায় দিবলৈ চেষ্টা কৰি গৈ থাকিম দিয়া আজি ভিডিঅ' দিবলৈ কমেণ্টকে পঢ়ি আছো আৰু এইয়া দাদাজনে আকৌ দিছে টো ভাইটি কালি তোমাৰ পৰা গাড়ী লৈ বিভিন্ন ধৰণৰ পথেৰে প্ৰায় চাৰিশ কিলোমিটাৰ পথ অতি কম কৰি ঘৰ আহি পালোহি গাড়ীখন তুমি কোৱা ধৰণে অতি সুন্দৰ ইউটিউবৰ জগতখনতো তুমি আগুৱাই যোৱা আৰু গ্ৰাহকক ভাল গাড়ী কম দামত যোগান ধৰি গৈ থাকা তাৰে কামনা কৰিলোঁ থেংক ইউ দাদা দাস্তান গো প্লাছখন যে চেল কৰিছোঁ দাদাজন লিপিকা মহন্ত আজি বহুত ভাল লাগিল গাড়ীখন পাই আৰু তাতকৈ বেছি ভাল লাগিল তোমালোকৰ ঘৰৰ পৰা পোৱা মৰমবোৰ আমি আশীৰ্বাদ কৰিছোঁ তুমি আৰু আগুৱাই যোৱা ঈশ্বৰে তোমাক মংগল কৰিবা আহিবা কলিয়াবোৰলৈ এই কলিয়াবোৰত যে দিছিলোঁ যে মই ইয়নখন এই বাইদেউগৰাকীয়ে কমেণ্ট কৰিছে আৰু থেংক ইউ গাড়ীখন ভালে গ'লে চলাই থাকোঁ আৰু দেই মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল কলিয়াবৰ পৰা আকৌ বিশ্বজিত দায়ে লিখিছে লাভ ফ্ৰম কলিয়াবোৰ তোমাৰ ব্যৱসায় আৰু উন্নতি হওক তাৰে কামনা কৰিলোঁ থেংক ইউ দাদা বিশ্বজিৎ শইকীয়াই লিখিছে দাদা আপুনি ভাল কাম কৰি আছে আশা কৰিলোঁ আপুনি সদায় এনেদৰে ভাল কাম কৰি গৈ থাকক আৰু মানুহক আপোনাৰ কৰ্মৰ জৰিয়তে সহায় কৰি গৈ থাকক আপুনি আগলৈ আপুনি আগলৈ এনেদৰে ভাল কাম কৰি গৈ থাকিব সলনি নহ'ব কেতিয়াও সৎ পথত আজিকালি চলিবলৈ অলপমান কঠিন যদিও ইয়াৰ এটা বেলেগ মজা আছে এনেদৰে কাম কৰি গৈ থাকক সকলো অসমবাসীয়ে আপোনাক আদৰি ল'ব এদিন চাব সকলো আপোনাৰ পৰিয়াল হৈ পৰিব আশা কৰিলোঁ আপুনি সদায় এনেদৰে থাকিব বুলি ভগৱানে আপোনাক মংগল কৰক কৰিব সামৰ্থ হ'লে মই এদিন আপোনাৰ পৰা গাড়ী এখন ল'ম এনেকুৱা নহয় যে মোৰ ভিডিঅ'বিলাক মোৰ পৰা গাড়ী কিনিবৰ কাৰণেহে মানুহে মোলৈ ফোন কৰে বা মোৰ ভিডিঅ' চাই তেনেকুৱা নহয় দিনটোত মোৰ প্ৰায় দহটামান ফোন থাকে সেই দহটা ফোনত মোক খবৰ ল'বলৈ ফোন কৰে গতিকে এইবোৰ আৰু আপোনালোকৰ আপোনালোকে দিয়া মোক মৰম গতিকে বহুত বহুত ধন্যবাদ সকলোৰে লগে ইমানখিনি মৰম দিয়াৰ গান দিনটোত মোক গাড়ী বিচাৰি বহুতে ফোন কৰে তাৰ মাজত দহ পোন্ধৰটা মন থাকেই মানে মোক কি কৰি আছা মই গাড়ী ল'বলৈ ফোন কৰা নাই দেই খবৰ এটা ল'বই ফোন কৰিছোঁ ভালে আছানে কোনোবাই দুয়ো এজনে আকৌ মোক কিছুমান দিশ দিশাই দিয়ে যে তুমি ইটো কৰিবা সিটো কৰিবা আৰু ভাল হ'ব গতিকে মানে বহুত সহায় পাইছোঁ ৰাইজৰ পৰা আপোনালোকৰ পৰা বহুত আশীৰ্বাদ পাইছোঁ বহুত বহুত ধন্যবাদ চিৰ কৃতজ্ঞ আপোনালোকৰ ওচৰত আৰু গতিকে ময়ো সদায় চেষ্টা কৰিম আপোনালোকক ভালৰো ভাল গাড়ীখন দিবলৈ আপোনালোকে যদি নাইণ্টি পাৰ্চেণ্ট বিচাৰে মই হাণ্ড্ৰেড পাৰ্চেণ্ট দিবলৈ সদায় চেষ্টা কৰি যাম মানে মোৰ ফালৰ পৰা বেচ বেচ সদায় আৰু মই আকৌ কৈছো মই কেতিয়াও সলনি নহয় এনেকে কাম কৰি যাম এনেকে আপোনালোকৰ মৰম বুটলিবলৈ মানে তোমাৰ বৰ্তমান কামনা কৰিছো লগ পাম এদিন অংকুৰ বৰা থেংক ইউ দেই গতিকে আপোনালোকে দিয়া মৰমখিনি মই আপোনালোকক দেখালো আৰু এইখিনি হৈছে আপোনালোকে দিয়া মৰম আৰু এই মৰমখিনি লৈ মই চলি আছো আৰু কাম কৰি গৈ আছো আৰু মই কাম কৰি যাবলৈ বহুত উৎসাহ পাওঁ ভালকৈ কৰি যাবলৈ ভাল কাম কৰি যাবলৈ বহুতেই উৎসাহ পাওঁ আৰু আপোনালোকে যিমানটো বিচাৰিছে মই তাতকৈ বেছিকৈ দিবলৈ সদায় চেষ্টা কৰি গৈ আছোঁ মই মোৰ ফালৰ পৰা বেষ্ট টু বেষ্ট কোৱালিটি সদায় পাব আপোনালোকে আৰু এই কোৱালিটি সদায় দিম আপোনালোকক সদায় মেইনটেইন কৰিম আগলৈ কৰি গৈ থাকিম চিন্তা নকৰিব যি নহওক আৰু থলকৈ ভিডিঅ' এটা বনালোঁ আজি বিশেষকৈ ভিডিঅ' বনাম মানে কি গাড়ী আপডেট দিবলৈও নাই ডিটেইলছৰ ভিডিঅ' বনাবলৈও নাই এনেকৈ এটা সৰুকৈ ভিডিঅ' এটা বনালোঁ আৰু বাকী ভিডিঅ'টো ইমানখিনি আছিল আৰু শেষলৈকে চাই থাকে বহুত বহুত ধন্যবাদ থেংক ইউ